Hello everyone. আমাৰ CEE PYQ চিৰিজটো এইটো আই থিংক ছেকেণ্ড ভিডিঅ' হ'ব 2024 পেপাৰখন আমি ডিছকাছ কৰিম ইয়াতে ফিজিক্সৰ ঠিক আছে আৰু ইয়াতে মই বিফ'ৰ ষ্টাৰ্টিং দ্য পেপাৰ কিছুমান কথা কৈ দিওঁ তো আমাৰ ফিজিক্সত যিখিনি তোমালোকৰ কাৰেণ্ট ইলেক্ট্ৰিচিটিৰ কুৱেশ্যন থাকিব যেনেকৈ ইকুইভেলেণ্ট ৰেজিষ্টেঞ্চ ওলোৱা বা কাৰ্টছ অফ ল' এপ্লাই কৰা কুৱেশ্যনছ সেই কুৱেশ্যনছখিনি মই তোমালোকক কৰি নিদিওঁ ঠিক আছে তো সেইখিনি কুৱেশ্যন কৰা চবৰে ৱে ডিফাৰেণ্ট থাকে গতিকে মই সেইটোত ইণ্টাৰফেয়াৰ নকৰোঁ ইন কেছ তোমালোকে যদি কিবা কাৰণত সেইকেইটা কুৱেশ্যন কৰিব পৰা নাই তেতিয়াহ'লে তোমালোকে মোক পাৰ্চনেলি মেছেজ দিবা কণ্টেক্ট ডিটেইলছ মই দি দিম আৰু তেতিয়া মই তোমালোকক পাৰ্চনেলি কুৱেশ্যনকেইটা ছল্ভ কৰি দিম ঠিক আছে আৰু ফৰ ডেট ইউ নিড টু জইন আৱাৰ CW 2026 বেটছ অল আছাম CW 2026ৰ যোনটো বেটছ আমি লঞ্চ কৰিছোঁ সেইটোত তোমালোকে জইন কৰিবা তাতে মই মোৰ ফৰ্মুলা ছিটছো দিম ফিজিক্সৰ কেমেষ্ট্ৰি মেথছৰ তিনিটাৰে আছে ফৰ্মুলা ছিটছ পাবা আৰু সেই ফৰ্মুলা ছিটছবিলাক তোমালোকে যেতিয়া ইউজ কৰিবা এইবোৰ পেপাৰ তোমালোকক ছল্ভ কৰিবৰ কাৰণে তেনে ইজি হৈ যাব তাৰমানে তো মোৰ নেক্সট ভিডিঅ'জ যিমান আহি থাকিব 2023 2022 তাত তোমালোকে গম পাই যাবা যে ফৰ্মুলা ছিটছবিলাক কেনেকুৱাকৈ কাম কৰে আৰু তোমালোকে সেইবিলাক ল'বৰ কাৰণে ক'ত আহিব লাগিব ইউনিট টু জইন অল আছাম CW টেষ্ট চিৰিজ 2026 বেটছ ঠিক আছে আৰু তোমালোকে মোৰ কোডটো ইউজ কৰিবা জোনাক 50 বুলি এটা ভাল এমাউণ্টৰ ডিছকাউণ্ট পাই যাবা ঠিক আছে ফাইন এতিয়া আমি আমাৰ পেপাৰখনলৈ আগবাঢ়িব পাৰোঁ চ' মই ইয়াৰ আগতে 2025খন দিয়ে থৈছোঁ সেইখন আগতে চাই ল'বা দেন 2024খন চাবা আৰু এই 2024 ফিজিক্সৰ পেপাৰখন বহুত অমিটেড কুৱেশ্যনছো আছিলে ঠিক আছে তো সেইখিনি মই ডিছকাছ নকৰোঁ আৰু তোমালোকে একো টেনশ্যন ল'ব নালাগে যদি ইন কেছ আউট অফ চিলেবাছ আহে কুৱেশ্যনছ তাত তোমালোকে ধুনীয়াকৈ বোনাছ পাই যাবা একো ইয়াত ডাউট নাই ক্লিয়াৰ অ'কে চ' আমি পেপাৰখন ষ্টাৰ্ট কৰোঁ তো ফাৰ্ষ্ট কুৱেশ্যনটো কি দিছে ফিজিক্সৰ পেপাৰখনত চোৱা আৰু ছেট চাৰিটা নে তিনিটা ছেট থাকে তো তাৰে চবৰ কাৰণে বেলেগ বেলেগ থাকিব কুৱেশ্যন নম্বৰবিলাক ঠিক আছে কুৱেশ্যন ছেম থাকিব কিন্তু চাফল কৰি দিয়া থাকিব অ'কে তো ফাৰ্ষ্ট কুৱেশ্যনটো কি কৈছে আমাক দেখিছানে আমাক ফাৰ্ষ্ট কুৱেশ্যনটো কৈছে যে দ্য ৰেচিঅ' অফ স্পেচিফিক হিটছৰ ৰেচিঅ'ৰ কথা কৈছে CP/CV ইন টাৰ্মছ অফ ডিগ্ৰীজ অফ ফ্ৰীডম এন আমি ইন টাৰ্মছ অফ ডিগ্ৰীজ অফ ফ্ৰীডম আমাক এইটো লাগে কি হ'ব তো বেচিকেলি ইয়াত কি হ'ব আমি যোনটো মনোএটমিক আইডিয়েল মনোএটমিক গেছৰ কাৰণে যিটো ফৰ্মুলা জানো CP আৰু CVৰ সেইটো এপ্লাই কৰিম আৰু যিহেতু ৰেচিঅ' সুধিছে বেচিকেলি কি আমি CPৰ ফৰ্মুলাটো দিম দেন CVৰ ফৰ্মুলাটো দিম ডিভাইড কৰি দিম ৰেচিঅ' আহি যাব এনচাৰ আহি যাব ফাইন ক্লিয়াৰ একদম ইজি কুৱেশ্যন অ'কে চ' জাষ্ট ফৰ্মুলাটো জানি থ'লেই হ'ল তো ফৰ আইডিয়েল মনোএটমিক গেছ কি হয় আমাৰ CVৰ ফৰ্মুলাটো N/2R হয়নে ইন টাৰ্মছ অফ ডিগ্ৰীজ অফ ফ্ৰীডম ফাইন এইটো আমি ফৰ্মুলা জানো আকৌ CP2টো লাগিব আমাক CV2টো হ'লে নহ'ব CPও লাগিব তো আমি আৰু এটা ফৰ্মুলা জানো যে কি CP = CV + R ফাইন তো এতিয়া CVৰ জেগাত এইটো ফৰ্মুলা বহাই দিয়া N/2R + R ঠিক আছে তো এইটো ছল্ভ কৰিলে কি পাবা N+2 R/2 এইটো আহি যাব তোমাৰ CPৰ ফৰ্মুলা তো আমাক কি সুধিছে ৰেচিঅ'টো সুধিছে তো আমি বেচিকেলি কি কৰিম CP/CV তো জাষ্ট ফৰ্মুলাটো বহাই দিয়া N+2 R/2 CVৰ ফৰ্মুলাটো কি আছিলে NR/2 তো আল্টিমেটলি ইয়াত 2 গ'লেই আৰু R গ'ল হয় নাই ইয়াত থাকিল কি N+2/N হয়নে এতিয়া এইটো ব্ৰেক কৰি দিয়াচোন N/N + 2/N তাৰমানে 1 + 2/N এইটো অপশ্যন ক'ৰবাত আছে নেকি 1 + 2/N অপশ্যন বি ইজ দ্য কাৰেক্ট এনচাৰ ফাইন একো প্ৰব্লেম নাই কুৱেশ্যনটোত অ'কে আমি নেক্সট কুৱেশ্যনটো চাওঁ এতিয়া তো নেক্সট কুৱেশ্যনটোত কি কৈছে চোৱা এই ট্ৰান্সভাৰ্চ ৱেভ এটা ট্ৰান্সভাৰ্চ ৱেভৰ কথা কৈছে ডেছক্ৰাইব বাই দ্য ইকুৱেশ্যন এটা ইকুৱেশ্যন দি দিছে y = a sin 2π gamma t minus x/λ the maximum particle velocity is equal to 4 times the wave velocity আচ্ছা তো আমাক কৈছে গামাটো ফ্ৰিকুৱেঞ্চি হয় লেমডা ইজ দ্য ৱেভ লেন্থ আৰু এ ডিনটছ কি এম্প্লিটিউড তো তাৰে আমাক কি ওলাব লাগিব এতিয়া দ্য মেক্সিমাম পাৰ্টিকেল ভেলচিটি ইজ ইকুৱেল টু 4 টাইমছ দ্য ৱেভ ভেলচিটি ইফ কেতিয়া কণ্ডিশ্যনটো লাগিব আমাক এতিয়া কণ্ডিশ্যনকেইটা আমি উলিয়াব লাগিব চাৰিটা কণ্ডিশ্যন দিছে
কোনটো কণ্ডিশ্যনত মেক্সিমাম পাৰ্টিকেল ভেলচিটিটো 4 টাইমছ দ্য ৱেভ ভেলচিটি হ'ব সেইটো উলিয়াব লাগিব ঠিক আছে তো আগতে আমি কি কৰোঁ এক্সপ্ৰেশ্যনটো লিখি লওঁ কি দিছে কুৱেশ্যনত ঠিক আছে তাৰ আগতে মই ইৰেজ কৰি দিছোঁ কুৱেশ্যনটো খুব ইজি হয় চাবা মই দেখাই দিছোঁ এক্সপ্ৰেশ্যনটো আগতে লিখি লৈছোঁ আমাক কি দিছে যে y ইজ ইকুৱেল টু a sin 2 pi to gamma ন gamma t minus x by lambda ঠিক আছে তো এতিয়া মই কি কৰিম এইটো চিম্প্লিফাই কৰিম অলপ ভিতৰত হা তো 2 pi gamma t minus x by lambda আৰু এইফালে থাকিব 2 pi ন তো আমি জেনেৰেল ফৰ্মুলা এটা জানো যে কি হয় y ইকুৱেল টু a sin omega t minus kx এইটো হৈছে আমাৰ জেনেৰেল ফৰ্মুলা তো এইটোৰ লগত যদি তুমি ইকুৱেট কৰা ঠিক আছে এইটোৰ লগত যদি ইকুৱেট কৰা তো আমি কি পাম ওমেগাটো কি পাম ওমেগা উইল বি ইকুৱেল টু 2 পাই গামা নহয়নে য'ত গামাটো ফ্ৰিকুৱেঞ্চি হয় ঠিক আছে এতিয়া আমাক কুৱেশ্যন এটা বস্তু কৈ দিছে কুৱেশ্যনত আমাক কি কৈছে যে চোৱা মেক্সিমাম ভেলচিটি ইজ ইকুৱেল টু 4 টাইমছ দ্য ৱেভ ভেলচিটি দেখিছানে জাষ্ট চিম্পল লজিকটো ইউজ কৰা আমাক কৈ দিছে যে maximum velocity Vmax is equal to the 4 times of wave velocity V of wave velocity formula এটা কি হ'ব lambda new frequency into lambda হ'বনে এনে আমি ফ্ৰিকুৱেঞ্চিটো নিউ দি ৰিপ্ৰেজেণ্ট কৰোঁ কিন্তু ইয়াতে কি কৰিম যিহেতু নিউ ফ্ৰিকুৱেঞ্চিটো গামা দি দিছে তো লেমডা গামা হ'ব তো Vmax is equal to 4 times of কি হ'ব V waveটো কি হ'ব লেমডা ইনটু ফ্ৰিকুৱেঞ্চি ঠিক আছে এতিয়া ভি মেক্সৰ ফৰ্মুলা আমি জানো কি হয় এ ওমেগা ন উই ন' ডেট ভি মেক্স ইজ ইকুৱেল টু কি হয় এ ওমেগা এইবিলাক কৰিছে নহয় তোমালোকে ফৰ্মুলা ডাইৰেক্ট ফৰ্মুলা হয় একো বেলেগ মই লজিক উলিয়াই থকা নাই ইয়াতে ডাইৰেক্ট ফৰ্মুলা তো ভি মেক্সৰ ফৰ্মুলাটো ইয়াত লিখি দিয়া এ ওমেগা 4 লেমডা গামা হ'ল নেক্সট কি লিখিবা ওমেগাৰ জেগাত আমি কি পাইছিলোঁ ওমেগাৰ ভেলুটো এইটো পাইছিলোঁ বহাই দিয়া তো এ ইনটু 2 পাই গামা ইকুৱেল টু 4 লেমডা গামা তো গামা গামা কেঞ্চেল গ'ল থাকিল কি 2 পাই এ ইজ ইকুৱেল টু 4 লেমডা আমাক লেমডা লাগে তো লেমডা ইজ ইকুৱেল টু কি আহিব 2 পাই এ বাই 4 তো এইটো কাটি দিলে কি পাই এ বাই 2 আহে ন তো পাই এ বাই 2 অপশ্যন আছে নে নাই এইটো অপশ্যন চি ইজ দ্য কাৰেক্ট এনচাৰ বুজি পালা কিহৰ কাৰণে এইখিনিতো একো প্ৰব্লেম নাই ডাইৰেক্ট ফৰ্মুলা ইউজ কৰিছোঁ ভি মেক্স আমি এ ওমেগা বুলি জানো হয়নে ভি মেক্সটো আমি এ ওমেগা বুলি জানো ডাইৰেক্ট ফৰ্মুলা পুট কৰি দিছোঁ ইয়াতে আৰু এটা কথা চাবা এইটো স্পীড অফ ৱেভটো মই কেনেকৈ উলিয়ালোঁ এইটো জানা নহয় চি ইকুৱেল টু লেমডা নিউ ফৰ্মুলাটো সেইটোৱে মই ইউজ কৰিছোঁ চিটো স্পীড থাকে স্পীড অফ লাইট থাকে কিন্তু মই স্পীড অফ ৱেভটোত ধৰিছোঁ আৰু নিউটো যিহেতু ইয়াত কৈ দিছে যে ইয়াত গামা বুলি তো মইতো গামা ধৰিছোঁ বাছ চিম্পল ইজি কুৱেশ্যনটো অ'কে তো নেক্সট কুৱেশ্যনটো চোৱা কি দিছে নেক্সট কুৱেশ্যনটোত কৈছে যে এ পালছ অফ লাইট অফ ডিউৰেশ্যন 50 নেনো ছেকেণ্ডছ 50 নেনো ছেকেণ্ডছ আমাক pulse of light of duration 50 nanosecond is absorbed completely by a small object initially at rest আমাক পালছটোৰ পাৱাৰ দিয়া আছে কিমান 60 মিলি ওমেগা সৰি মিলিৱাট ঠিক আছে আৰু স্পীড অফ লাইট দিয়া আছে আমাক 3 × 10 to the power 8 ঠিক আছে আৰু আমাক কি উলিয়াব লাগে ফাইনেল মোমেণ্টাম অফ দ্য অবজেক্ট একো টান কুৱেশ্যন নহয় একদম ইজি কুৱেশ্যন হয় মই আগৰটো ইৰেজ কৰি আছোঁ তোমালোকে চোৱা অলপ ভাবি চোৱা কুৱেশ্যনটো কেনেকুৱা হ'ব ঠিক আছে অ'কে এতিয়া চাবা মই কেনেকৈ কৰিম হা কুৱেশ্যনটো তো ইয়াতে তোমালোকে কিছুমান ফৰ্মুলা জানিব লাগিব এই ফৰ্মুলাবিলাক চব মোৰ ফৰ্মুলা ছিটত দিয়া আছে হা তো আমি কিছুমান ফৰ্মুলা জানো যে কি হয় ই ইজ ইকুৱেল টু পি ইনটু টি ঠিকে আছে তাৰপিছত ইটো এনাৰ্জি হয় হা পিটো মোমেণ্টাম এইখিনি তোমালোকে জানা বুলি ভাবিছোঁ আৰু ইটো এনাৰ্জি আৰু এইটো কি হয় মোমেণ্টাম
এইটো এটা ফৰ্মুলা জানো আমি আৰু এটা ফৰ্মুলা জানো কি P is equal to E by C C to speed of light ইমানখিনিও আমি জানো এই দুটা আমি ফৰ্মুলা ইউজ কৰিম জাষ্ট বেলেগ একো নাই এনচাৰ ওলাই আহিব ঠিক আছে তো কুৱেশ্যনত গিভেন ডাটা কি কি দিছে লিখা গিভেন ডাটা কি কি দিছে চোৱা আমাক টাইম দিয়া আছে ওকে গিভেন আমাক কি টাইম দিয়া আছে 50 নেনো ছেকেণ্ডছ এতিয়া নেনো মানে কিমান বহুতৰ কনফিউজন লাগিব এক্সামত তো 50 ইনটু 10 টু দি পাৱাৰ -9 ছেকেণ্ডছ এইবিলাক চাই ল'বা ইউনিটছবিলাক ঠিক আছে এতিয়া আমাক পাৱাৰটো দি দিছে কিমান আই থিংক 60 মিলি ৱাট ন তো এইটো হ'ব কি অ'কে মই আগৰখিনি ইৰেজ কৰি ল'লোঁ এতিয়া নেক্সট কুৱেশ্যনটো চোৱা কি দিছে তো ইয়াতে কি দিছে যে এ পালছ অফ লাইট অফ ডিউৰেশ্যন 50 নেনো ছেকেণ্ডছ টাইমটো দিয়া আছে আমাক 50 নেনো ছেকেণ্ডছ আৰু কৈছে যে এবজৰ্ব কমপ্লিটলি বাই স্মল অবজেক্ট ইনিচিয়েলি এট ৰেষ্ট অ'কে আৰু পাৱাৰটো দিয়া আছে আমাক 60 মিলিৱাট স্পীড অফ লাইট চি দিয়া আছে ঠিক আছে এতিয়া আমাক কি লাগে ফাইনেল মমেণ্টাম লাগে তো আমি কিছুমান ইয়াত ফৰ্মুলা ইউজ কৰিম যিখিনি মোৰ ফৰ্মুলা শ্বীটত অলৰেডি দিয়া আছে তো আমি কিছুমান জানো যে কি হয় এনাৰ্জি ইজ ইকুৱেল টু পাৱাৰ ইন টু টাইম এইটো এটা ৰিলেশ্যন জানো আৰু এটা আমি জানো যে কি মমেণ্টাম ইজ ইকুৱেল টু স্মল পি ৰিপ্ৰেজেণ্ট কৰিছোঁ ইজ ইকুৱেল টু এনাৰ্জি বাই স্পীড অফ লাইট জাষ্ট এইটো ইউজ কৰা এনচাৰ ওলাই আহিব জাষ্ট ফৰ্মুলা একদম ইজি কুৱেশ্যন যোনে যোনে ফৰ্মুলা জানা সিহঁতৰ কাৰণে এইটো বহুত ইজি কুৱেশ্যন যোনে নাজানা সিহঁতৰ কাৰণে অলপ ট্ৰাবল হ'ব পাৰে তো আমি কি কৰিম এতিয়া আমি গিভেন ডাটাটো লিখি ল'ম যে আমাক টাইম দিয়া আছে 50 নেনো ছেকেণ্ডছ এতিয়া নেনো মানে কিমান কাৰোবাৰ প্ৰব্লেম আহিব পাৰে এক্সাম হলত তো সেইকাৰণে ভালকৈ চাই যাবা এইবিলাক 50 ইনটু 10 টু দি পাৱাৰ -9 পাৱাৰটো দিয়া আছে আমাক 60 মিলিৱাট পাৱাৰ দিয়া আছে 60 মিলিৱাট তাৰমানে 60 ইনটু 10 টু দি পাৱাৰ -3 ৱাট ক্লিয়াৰ ইয়ালৈকে অ'কে এতিয়া আমি কি উলিয়াম এনাৰ্জিটো উলিয়াম দেয়াৰফৰ এনাৰ্জি ই কেপিটেল ই ইজ ইকুৱেল টু কি হ'ব পাৱাৰ ইনটু টাইম তো পাৱাৰটো আমি জানো 60 ইনটু 10 টু দি পাৱাৰ -3 ইনটু টাইমটো কি 50 ইনটু 10 টু দি পাৱাৰ -9 তো এইটো যেতিয়া ছল্ভ কৰিবা ইয়াৰে এনচাৰ আহিব আই থিংক মই কেলকুলেটৰ ছল্ভ কৰি কৈ আছোঁ এইটো তোমালোকে কেলকুলেটৰ ইউজ নকৰিবা কিন্তু হা অ'কে এইটো আহে 3 ইনটু 10 টু দি পাৱাৰ 9 3 ইনটু 10 টু দি পাৱাৰ -9 ফাইন একো প্ৰব্লেম নাই ইয়ালৈকে তোমালোকে মুখেদি চৰি ৰাফত কৰি চাই ল'বা ঠিক আছে এতিয়া আমি কোনটো ফৰ্মুলা ইউজ কৰিম এইটো ফৰ্মুলা ইউজ কৰিম নেক্সট এইটো ফৰ্মুলা ইউজ কৰিম কাৰণ ফাইনেল মমেণ্টাম লাগে আমাক দেয়াৰ ফৰ মমেণ্টাম পি স্মল পি ইজ ইকুৱেল টু ই বাই চি এনাৰ্জি আমি পালোঁ কিমান 3 ইনটু 10 টু দি পাৱাৰ -9 স্পীড অফ লাইট ইজ 3 ইনটু 10 টু দি পাৱাৰ 8 তো এইটো ছল্ভ কৰিলে পাম কিমান এইটো কেঞ্চেল গ'ল দেন এইটো ওপৰত গুচি গ'লে থাকিব 1 ইনটু 10 টু দি পাৱাৰ -17 ন 1 ইনটু 10 টু দি পাৱাৰ -17 হ'লে কাৰেক্ট এনচাৰ উইল বি এ ক্লিয়াৰ অ'কে ইজি কুৱেশ্যন আছিলে এইটো ঠিক আছে এতিয়া নেক্সট কুৱেশ্যনটো চোৱা কি দিছে কুৱেশ্যনটো চোৱা আগতে মই আগৰ কুৱেশ্যনটো ৰাফ কৰি দিছোঁ তোমালোকে এইটো স্ক্ৰীনশ্বট মাৰি ল'বা হা ইজি কুৱেশ্যন আছিলে জাষ্ট এই দুটা ফৰ্মুলা মনত ৰাখিলেই হৈ যাব আৰু মই যেতিয়াই তোমালোকে যদি ভাবা যে এইটো নতুন ফৰ্মুলা পাইছা তোমালোকে প্লিজ নোট ইট ডাউন ইন ইয়ৰ কপি হা প্লিজ নোট ইট ডাউন কাৰণ এইবিলাক ফৰ্মুলা আকৌ আহি যাব পাৰে নেক্সট একো কথা নাই একো চিয়ৰিটি নাথাকে তো নতুন ফৰ্মুলা পাইছা জাষ্ট লিখি লোৱা তোমালোকৰ কুৱেশ্যনবিলাক ইজি হৈ গৈ থাকিব ঠিক আছে তো মই এইটো ৰাফ কৰি দিছোঁ দেন আমি নেক্সট কুৱেশ্যনলৈ আহি আছোঁ অ'কে কুৱেশ্যনটো চোৱা কি দিছে কুৱেশ্যনটো কৈছে যে এই চিৰিজ আৰ চি কম্বিনেশ্যন তো আৰ চি কম্বিনেশ্যন দিয়া আছে ৰেজিষ্টাৰ আৰু কেপাচিটৰ কম্বিনেশ্যন দিয়া আছে ইজ কানেক্টেড টু এন এ চি ভল্টেজ অফ এংগুলাৰ ফ্ৰিকুৱেঞ্চি আমাক ওমেগা দিয়া আছে ইমান ঠিক আছে ইফ দ্য ইম্পিডেঞ্চ অফ দ্য আৰ চি চাৰ্কিট ইজ R√2 দ্য টাইম কনষ্টেণ্ট আমাক উলিয়াব লাগে তো তোমালোকে ইম্পিডেঞ্চৰ ফৰ্মুলা আৰ চি চিৰিজ চাৰ্কিটৰ কাৰণে জানা চাগে এইটো কি হয় এইটো মই এক ছেকেণ্ড লিখি লৈছোঁ সেইটো কি হয় যে জেড ইজ ইকুৱেল টু আৰ স্কুৱেৰ প্লাছ এক্স চি স্কুৱেৰ য'ত এক্স চিটো কি হয় 1 বাই ওমেগা চি ন এক্স চিটো কি হয় 1 বাই ওমেগা চি ঠিক আছে এইটো ফৰ্মুলা আমি জানো
আৰু আমাক ইম্পিডেন্স অফ দ্য আৰ চি চাৰ্কিট দিয়া আছে কুৱেশ্যনত কিমান জেড ইজ ইকুৱেল টু আৰ বাই ৰুট টু ঠিক আছে এতিয়া টাইম কনষ্টেণ্ট অফ এন আৰ চি চাৰ্কিটৰ এটা ফৰ্মুলা আছে সেইটো বাৰু মই পিছত দি দিম তোমাকক আগতে আমি এইটো ছল্ভ কৰি লওঁ এতিয়া আমি কি কৰিম জাষ্ট ইকুৱেট কৰিম যিহেতু জেড ইজ ইকুৱেল টু আৰ স্কুৱেৰ প্লাছ এক্স স্কুৱেৰ এইটো আমাৰ ফৰ্মুলা উই ন আৰু এইটো আমাৰ কুৱেশ্যনত গিভেন আছে তো আমি কি কৰিম ইকুৱেট কৰিম তো ইকুৱেট কেনেকৈ কৰিম এইফালে লিখিম মই আৰ বাই ৰুট টু ইজ ইকুৱেল টু আৰ স্কুৱেৰ প্লাছ এক্স চি হোল স্কুৱেৰ তো আমি ৰুট অভাৰটো আঁতৰাবলৈ কি কৰিম স্কুৱেৰিং বোথ ছাইডছ তো এইফালে আৰ স্কুৱেৰ থাকিব এইফালে টু আহি যাব আৰু এইফালে হৈ যাব আৰ স্কুৱেৰ প্লাছ এক্স চি স্কুৱেৰ ক্লিয়াৰ এতিয়া আমি কি কৰিম আৰ স্কুৱেৰ বাই টু ইজ ইকুৱেল টু আৰ স্কুৱেৰ প্লাছ এই এক্স চিটোৰ জেগাত আমি কি বহাম এতিয়া 1 বাই ওমেগা চি বহাম তো 1 বাই ওমেগা স্কুৱেৰ চি স্কুৱেৰ হ'ল ক্লিয়াৰ ইয়ালৈকে ঠিক আছে এতিয়া নেক্সট আমি কি কৰিম আমাক কুৱেশ্যনত চৰি মই ভুলকৈ ল'লোঁ এইটো আৰ বাই ৰুটটো দিয়া নাছিলে ৰুটটো আৰ দিছিলে ন এইটো য়েছ আৰ ৰুটটো আছিলে হা এইটো চাবা তোমালোকে আৰ ৰুটটো হা এইটো আৰ ৰুটটো তাৰমানে এইটো 2 আৰ স্কুৱেৰ হৈ যাব ন য়েছ তো এইটো 2 আৰ স্কুৱেৰ মই ভালকৈ লিখি দিছোঁ 2 আৰ স্কুৱেৰ চৰি এইটো চাবা হা এইটো মই আৰ বাই ৰুটটো ধৰি আছিলোঁ এইটো আৰ ৰুটটো হয় হা ঠিক আছে তো 2 আৰ স্কুৱেৰ ইজ ইকুৱেল টু আৰ স্কুৱেৰ প্লাছ কিমান থাকিব এতিয়া 1 বাই ওমেগা স্কুৱেৰ চি স্কুৱেৰ তো আমি আৰ স্কুৱেৰটো এইফালে লৈ আহিম তো কিমান হৈ গ'ল লৈ আহিলে এইফালে থাকিলে আৰ স্কুৱেৰ ইজ ইকুৱেল টু 1 বাই ওমেগা স্কুৱেৰ চি স্কুৱেৰ এইখিনিলৈকেতো একো প্ৰব্লেম নাই ইয়ালৈকে তো আমি কি কৰিম আৰ স্কুৱেৰ চি স্কুৱেৰটো এইফালে লৈ আহিম আৰু এইফালে ৰাখিম অকল ওমেগা স্কুৱেৰ ইয়ালৈকেও একো প্ৰব্লেম নাই এতিয়া যদি মই ৰুট অভাৰ লওঁ বোথ ছাইড কি পাম এইফালে থাকিব আৰ চি আৰু এইফালে থাকিব 1 বাই ওমেগা ফাইন ইয়ালৈকে এতিয়া এই যে টাইম কনষ্টেণ্ট বুলি কিবা এটা যে বস্তু ক'লে এইটো এই টাইম কনষ্টেণ্টৰ ফৰ্মুলা কি হয় জানানে এইটো বহুতে নাজানে টাইম কনষ্টেণ্টটোক ৰিপ্ৰেজেণ্ট কৰে টাউ ডি এণ্ড ইটছ ফৰ্মুলা ইজ আৰ চি বুজি পাইছানে তাৰ ফৰ্মুলাটো হৈছে আৰ চি তো আৰ চিটো এতিয়া আমি কি পালোঁ এইটো টাইম কনষ্টেণ্ট হ'লনে therefore time constant tau is to 1 by omega তো ওমেগাৰ ভেলুটো আমাক কুৱেশ্যনত দিয়া আছে কিমান দিয়া আছে 1000 ৰেডিয়ান পাৰ ছেকেণ্ড হয়নে তো লিখি দিয়া 1000 ক্লিয়াৰ তো এইটো কিমান আহিলে 0.001 ছেকেণ্ড তাৰমানে কি 1 মিলি ছেকেণ্ড নহ'ল জানো তো অপশ্যনত মিলি ছেকেণ্ডছত আমি কি বহাই দিম 1 ক্লিয়াৰ বুজি পালা বস্তুটো তো মেইন ফৰ্মুলা এইটো বহুতে নাজানে এইটো নোট ডাউন কৰি ল'বা তোমালোকে টাইম কনষ্টেণ্টৰ ঠিক আছে আৰু এইটো চাবা আৰ ৰুটটো দিয়া আছিলে মই আৰ বাই ৰুটটো লিখিছিলোঁ কাৰেক্ট কৰি ল'বা এইটো ঠিক আছে অ'কে একো ইছ্যু নাই ফাইন নেক্সট কুৱেশ্যনটো যাব পাৰোঁ আমি তো নেক্সট কুৱেশ্যনটো কিন্তু অলপ ক্ৰিটিকেল হয় কিহৰ কাৰণে ক্ৰিটিকেল বুলি ক'লোঁ মই এইটো অলপ কনচেপচুৱেল কুৱেশ্যন হয় ঠিক আছে এইটো বহুতে চাগে কৰা নাছিলা যোনে 2024 দিছিলা ড্ৰপাৰ যোন আছা তো এই কুৱেশ্যনত কি দি আছে এইছানে আমাক টেম্পাৰেচাৰ টি দ্য প্ৰবেবিলিটি অফ আইডিয়েল গেছ মলিকিউলছ উইথ মাছ এম হেভিং স্পীড ভি ইজ গিভেন বাই এইটো প্ৰবেবিলিটি দিয়া আছে কিন্তু হা দেখিছানে কুৱেশ্যনটোত অলপ বেলেগ টাইপৰ কুৱেশ্যন এইটো টু কোৱান্টিটিজ I1 এণ্ড I2 আৰ ডিফাইণ্ড ইন টাৰ্মছ অফ PV এজ ফলোজ হুইচ অফ দ্য ৰিলেশ্যনশ্বিপ ইজ ট্ৰু ঠিক আছে এই যোনটো আমাৰ ইণ্টিগ্ৰেলৰ ভেলু দিছে ন এইটো নন নিগেটিভ ৰেণ্ডম ভেৰিয়েবল হয় এইটো RMS স্পীডৰ যোনটো এক্সপ্ৰেশ্যন দিছে ঠিক আছে তো এইটো ফৰ এনি নন নিগেটিভ ৰেণ্ডম ভেৰিয়েবল RMS ইজ গ্ৰেটাৰ দেন মিন হা এইটো মনত ৰাখিবা তো এইটো আমি ছল্ভ কৰিলেতো মিন ভেলুটো কিমান আহিব এনেকুৱা আহিব ফাইন RMS স্পীড এইটো ঠিক আছে আৰু কি হয় তোমাৰ ইন জেনেৰেল তাৰমানে যোনটো তোমালোকৰ I1 ভেলু আছে ন সেই I1 ভেলু ইজ গ্ৰেটাৰ দেন I2 হয় আৰু এটা কথা মনত ৰাখিবা ফৰ এনি নন নিগেটিভ ৰেণ্ডম ভেৰিয়েবল RMS ইজ গ্ৰেটাৰ দেন মিন হয় সদায় ঠিক আছেনে ফৰ এনি নন নিগেটিভ ৰেণ্ডম ভেৰিয়েবল যোনটো তোমালোকৰ
RMS root mean square speed হয়, it is always greater than mean. ঠিক আছে, it is always greater than mean. তো সেইটো কাৰণে কি হয় I1 is greater than I2, কাৰণ I1 টো আমাক দিয়া আছে এইটো আৰু I2 টো দিয়া আছে আমাক এইটো, হয়নে? তো I1 ৰ ভেলু আমি পাই গ'লো এইটো, তো RMS is greater than mean. মই কি ক'লো RMS is greater than mean, এইটো RMS ক'লো মই, তো RMS is greater than mean আৰু এইটো আমাৰ mean ভেলুটো হয়, গতিকে I1 is greater than I2 হ'ব। ঠিক আছে, অ'কে। তো আমি কুৱেশ্যন নম্বৰ 46লৈকে যাব পাৰোঁ এতিয়া। তো কুৱেশ্যন নম্বৰ 46ত কি কৈছে চোৱা, কনচিডাৰ এ ভিস্কাছ ফ্লুইড হেভিং ইউনিফৰ্ম ডেঞ্চিটি ৰৌ এণ্ড কোফিচিয়েণ্ট অফ ভিস্কচিটি ইটা বুলি দিছে। ঠিক আছে, টু চলিড স্ফিয়াৰ্ছ উইথ ৰেডিয়াছ R1, দুটা চলিড স্ফিয়াৰ আছে। ঠিক আছে, দুটা চলিড স্ফিয়াৰ আছে, এটা ৰেডিয়াছ দিয়া আছে R1, এটা দিয়া আছে R2। ঠিক আছে, ফল ইনটু দিছ লিকুইড এণ্ড একুৱায়াৰ্ছ টাৰ্মিনেল ভেলচিটিজ অফ V আৰু 8V। তো এইটোৰ কাৰণে আমাৰ টাৰ্মিনেল ভেলচিটি V, এইটোৰ কাৰণে আমাৰ টাৰ্মিনেল ভেলচিটি 8V। আৰু ডেঞ্চিটি এইটোৰ কাৰণে কি হয় 2 ৰ' দিয়া আছে ইয়াত 2 ৰ' আৰু এইটোৰ কাৰণে দিয়া আছে 3 ৰ'। তো আমাক লাগে R1/R2 কি হয়। তো ইজি কুৱেশ্যন বহুত, হয় নাই? বহুত ইজি কুৱেশ্যন হয়। তো আমি এটা ফৰ্মুলা জানো কিহৰ কাৰণে, ষ্টক টাৰ্মিনেল স্পীড জানো নহয় আমি, ষ্টকছ টাৰ্মিনেল স্পীড ফৰ এ স্ফিয়াৰ। কি হয় এইটো, মই ইয়াতে লিখি দিছোঁ, ক'ত গ'ল পইণ্টাৰ, য়েছ দিছ, অ'কে। তো ইয়াতে কি লিখিম মই এতিয়া, আমি জানো যে ষ্টকছ টাৰ্মিনেল স্পীড ফৰ এ স্ফিয়াৰ কি হয়, এইবিলাক ফৰ্মুলা তোমালোকে মনত ৰাখিবা হা, বহুতে মনত নাৰাখে ফৰ্মুলাবিলাক। তো 2/9 NCERT দিয়া আছে ফৰ্মুলাটো ক্লিয়াৰলি, R স্কুৱেৰ rho s minus rho s minus rho ইনটু G ডিভাইড বাই ইটা। এইটো আমাৰ ফৰ্মুলা, NCERT ধুনীয়াকৈ লিখি থোৱা আছে, যোনে যোনে পঢ়া নাই চাই ল'ব। তো আমাক কথাটো কিহৰ কাৰণে সুধিছে যে ৰেডিয়াছ এটাৰ কাৰণে R1, এটাৰ কাৰণে R2। ঠিক আছে, তাৰপিছত ক'লে আমাক টাৰ্মিনেল ভেলচিটি এটাৰ কাৰণে V, এটাৰ কাৰণে 8V। ঠিক আছে, তো এইটো টাৰ্মিনেল স্পীড, তো এইটো এটা কি হ'ল, এটাৰ কাৰণে V দিয়া আছে, এটাৰ কাৰণে 8V দিয়া আছে। ডেঞ্চিটি ৰ' এই যোনটো আমি ৰ' লিখিছোঁ এটা দিয়া আছে, 2 ৰ' এটা ৰ' দিয়া আছে, 3 ৰ'। তো জাষ্ট আমি সেইখিনি লিখিম। ঠিক আছে, এই ৰ' এছৰ জেগাত আমি এবাৰ বহাম 2, এবাৰ বহাম 3 ৰ'। ফাইন, অ'কে। এতিয়া চাবা আমি কেনেকৈ কৰিম কুৱেশ্যনটো। অ'কে, তো আমি ফৰ্মুলাটো গম পালোঁ এইটো হয়। ঠিক আছে, এতিয়া আমাক কি লাগিছে, ৰেডিয়াছ আৰু ডেঞ্চিটিৰ কথাহে ইয়াত মেনশ্যন কৰা আছে, বাকীখিনি আমাৰ একো নালাগে, দেখিছেনে? টাৰ্মিনেল স্পীড, ৰেডিয়াছ, ডেঞ্চিটি আৰু ৰেডিয়াছৰ কথা দিয়া আছে R1 R2, বাকী একো বস্তুৰে ইয়াত দৰকাৰ নাই। আমাক এইটো তোমাৰ কোফিচিয়েণ্ট অফ ভিস্কচিটি ইউনিফৰ্ম আছে বুলি কৈছে, দুইটাৰ কাৰণে একেই হয়। দেন ৰ'টো দুইটাৰ কাৰণে একেই হয়, যোনটো ইউনিফৰ্ম ডেঞ্চিটি হয়, দুইটাৰে ইউনিফৰ্ম ডেঞ্চিটি আছে। ঠিকে আছেনে? খালি স্ফিয়াৰ কেইটাৰ ডেঞ্চিটিহে বেলেগ বেলেগ কৈছে, তাৰমানে ৰ'টো একেই থাকিব। তো আল্টিমেটলি আমি ফৰ্মুলাটো এইটো এক্সপ্ৰেশ্যনটো আমি জাষ্ট ৰিকুৱাৰ্ড টাৰ্মছকেইটা লিখি ল'ম ইয়াৰ পৰা। 2/9 কেঞ্চেলেই হৈ যাব, এইবিলাকৰ কোনো দৰকাৰ নাই, কনষ্টেণ্ট সেইবিলাক। ইটাটো কনষ্টেণ্ট বুলি কৈ দিলে। ঠিক আছে, তো আমাক ভেৰিয়েবল কি কি আছে, ৰেডিয়াছ, ডেঞ্চিটি আৰু টাৰ্মিনেল স্পীডটো। তো R স্কুৱেৰ rho s মাইনাছ rho, আমি ইমানকণ লিখি থ'লেই হৈ যায়, ডাইৰেক্টলি প্ৰপ'ৰ্চনেল চাইনটো দিবা। হয়নে? এইকণৰ পৰা আমাৰ এইখিনিতো কনষ্টেণ্ট, দুইটাৰ কাৰণে একেই হয় এই দুটা, তো আমাক জাষ্ট এইকণ পাৰ্টহে লাগে, তো আমি সেইটো ডাইৰেক্টলি প্ৰপ'ৰ্চনেলটো এইটো লিখি দিব পাৰোঁ। এতিয়া আমি কি কৰিম, দুটা স্পিয়াৰৰ কাৰণে বেলেগ বেলেগ কণ্ডিশ্যন ল'ম। তো কেছ 1 এইটো ফৰ্মুলা এপ্লাই কৰি থাকিম আমি। কেছ 1ত কি কৰিম আমি, ফাৰ্ষ্ট স্পিয়াৰটোৰ কাৰণে V, তো V ইজ ডাইৰেক্টলি প্ৰপ'ৰ্চনেল ৰেডিয়াছ R1 স্কুৱেৰ আৰু এইটো দিয়া আছিলে 2 ৰ' মাইনাছ ৰ', তাৰমানে কি পালোঁ আমি, V ইজ ডাইৰেক্টলি প্ৰপ'ৰ্চনেল টু R1 স্কুৱেৰ ৰ'। ঠিকে আছে, দেৰফৰ V ইজ ইকুৱেল টু R1 স্কুৱেৰ ৰ'। এতিয়া আমি নেক্সট কেছটো চাওঁ, কেছটোতো কিমান আছিলে টাৰ্মিনেল ভেলচিটি, I think 8V দিছিলে, য়েছ 8V। 8V ইজ ডাইৰেক্টলি প্ৰপ'ৰ্চনেল টু R2 স্কুৱেৰ আৰু স্পিয়াৰটো ৰেডিয়াছ দিছিলে
3 row minus row. তো এইটো হৈ গ'ল 8v is equal to r2 square আৰু এইফালে থাকিলে 2 row. ক্লিয়াৰ ইয়ালৈকে একো ডাউট নাই? অ'কে, therefore ইয়াত আমি পালোঁ 8v is equal to 2 row r2 square. এতিয়া আমাক r1 square by r2 square লাগে, গতিকে আমি পুট কৰি দিম এতিয়া। এইটো নাম্বাৰ 1 দিয়া, এইটো নাম্বাৰ 2 দিয়া। তো r1 by r2 লাগে ন, তো আমি লিখিম 1 by 2। তো v by 8v আৰু এইফালে থাকিব r1 square row আৰু এইফালে থাকিব 2 row r2 square। ঠিক আছে, অ'কে। তো v কেঞ্চেল গ'ল আৰু ইয়াতে row কেঞ্চেল গ'ল। তো থাকিল কি 1 by 8 is equal to r1 square by 2 r2 square। ঠিক আছে, তো দিছ ইমপ্লাইজ এইটো 2 আৰু এইটো 4 যাব। তো 1 by 4 is equal to r1 by r2 whole square। তো মই যদি ৰুট অভাৰ লৈ লওঁ, এইফালে থাকিব 2, এইফালে থাকিব r1 by r2। তাৰমানে ৰেচিঅ'টো আমি কিমান পালোঁ, r1 is to r2 equal to 1 is to 2। আমাক ৰেচিঅ' সুধিছেনে জাষ্ট ডিভিজনটো সুধিছে? এইটো আমি এইটো পালোঁ আৰু এইটো পালোঁ। আমাক কুৱেশ্যনত অ'কে জাষ্ট ডিভিজনটো সুধিছে ন, ফ্ৰেকশ্যনটো। তো এইটো আমাক 1 by 2 লিখি দিলে হ'ল। ইজি কুৱেশ্যন আছিলে, জাষ্ট ফৰ্মুলা। তোমালোকে টাৰ্মিনেল স্পীডৰ ফৰ্মুলাটো মনত ৰাখিবা, ষ্ট'কছে যোনটো দিছিলে এইটো টাৰ্মিনেল ভেলচিটি ফৰ্মুলা কয়, টাৰ্মিনেল স্পীড ফৰ্মুলা কয়, একেই হয়। তো এইটো মনত ৰাখিবা, ঠিক আছে। দেন নেক্সট যোনটো ডপলাৰ ইফেক্টৰ কুৱেশ্যন আছে, সেইটো তোমালোকৰ আউট অফ দি চিলেবাছ, সেইটো তোমালোকক নালাগে, কোনো দৰকাৰ নাই। বনাছ কুৱেশ্যন পাই যাবা যদি এনেকুৱা টাইপৰ কুৱেশ্যন আহে, ঠিক আছে। তো আমি নেক্সট কুৱেশ্যনলৈকে যাব পাৰোঁ, কুৱেশ্যন নম্বৰ 48। অ'কে, কুৱেশ্যনটোত কি কৈছে চোৱা, এইটো মেকানিক্সৰ কুৱেশ্যন দিছে। টু বডিজ এ এণ্ড বি অফ মাছেছ 7 kg আৰু 3 kg are attached to each other in the following way। আচ্ছা, ইফ এ ফ'ৰ্চ অফ 100 নিউটন, আচ্ছা আমাক এটা কৈছে 7 kg ন, তাৰমানে এইটো 7 kg আৰু এইটো 3 kg। অ'কে, ইফ এ ফ'ৰ্চ অফ 100 নিউটন ইজ এপ্লাইড অন এ এলং এক্স ডাইৰেকশ্যন, দ্য ফ'ৰ্চ অফ এ অন বি কি হ'ব? তো এইটোত এপ্লাই কৰা হৈছে 100 নিউটন ফ'ৰ্চ এটা। তো এ বি কিমান দিব আমি সেইটো উলিয়াব লাগে, ঠিক আছে। ইজি কুৱেশ্যন হয়, জাষ্ট চিম্পল কুৱেশ্যন। আমি এইটো কৰি আছোঁ, চোৱা কেনেকৈ কৰিম। এইটোতো একদম ইজি কুৱেশ্যনে হয়। জাষ্ট কি কৰিবা, পইণ্টাৰটো এক্সেন উলিয়াই লৈছোঁ, অ'কে ফাইন। কি কৰিবা, এইটো জাষ্ট টোটেল এক্সেলাৰেশ্যন ওলাবা। টোটেল বডিটো এতিয়া এটা হোল বডি বুলি ভাবা। তো টোটেল মাছ কিমান হয় ইয়াৰ? 10 kg, 7 + 3। তো টোটেল ফ'ৰ্চ দিয়া আছে 100 নিউটন। তো ফ'ৰ্চ দিয়া আছে, মাছ আছে 10 kg। তো এক্সেলাৰেশ্যন কিমান হ'ব? F = ma পৰা 10 m/s²। এইটো আমি এক্সেলাৰেশ্যন পাই গ'লোঁ। এতিয়া ফ্ৰী বডি ডায়েগ্ৰামটো চোৱা, ব্লক এৰ কাৰণে 7 kg, ঠিক আছে। তো তাৰ এক্সেলাৰেশ্যন আছে 10 m/s²। তো মাছ আছে, তো ফ'ৰ্চ সি কিমান লগাব এইফালে? 70 নিউটন, 7 × 10। এতিয়া যোনটো ব্লক বি আছিলে, সিওটো ছেইম এমাউণ্ট অফ ফ'ৰ্চ লগাব ফৰ ইকুইলিব্ৰিয়াম। যোনটো ব্লক বি আছিলে, সিও এইফালে 70 নিউটন লগাব, 70 লগাব সিও। আৰু এইফালে লাগি আছিলে কিমান? 100, আৰু এইফালে লগাইছে কিমান? 70। ৰিমেইনিং কিমান থাকিলে? 30। তো কাৰেক্ট এনচাৰটো কি? এ কিমানক বি কিমান লগাব? 30। 30 উইল বি দ্য কাৰেক্ট এনচাৰ ন। অ'কে, এতিয়া নেক্সট কুৱেশ্যনটো চাবা কি দিছে। নেক্সট কুৱেশ্যনটো চাবা হা, ভালকৈ পঢ়িবা কুৱেশ্যনটো কি দিয়া আছে। এ ছিষ্টেম গ'জ ফ্ৰম ষ্টেট এ টু বি। এৰ পৰা সি বিলে গৈছে উইথ দ্য পাথ, কিন্তু কোনটো চোৱা? AC/B। এৰ পৰা চি গৈছে, দেন বি গৈছে, কিন্তু আল্টিমেটলি সি ক'ৰ পৰা গৈ আছে? এৰ পৰা বি গৈছে, দেন আকৌ ৰিটাৰ্ণ হৈছে বিৰ পৰা এ লৈকে, ঠিক আছে। অ'কে, তো কৈছে যে ৱেন এ ছিষ্টেম গ'জ ফ্ৰম ষ্টেট এ টু বি এলং দ্য পাথ AC/B পাথত গৈছে, কৈ দিছে ৱেন 20 kJ অফ হিট ফ্ল'জ ইন টু দ্য ছিষ্টেম। তো কিমান হিট ফ্ল' কিমান কৈছে? 20 kJ ইন টু দ্য ছিষ্টেম। আৰু কিমান ৱৰ্ক ডান গৈছে ছিষ্টেমটোৱে? 7.5 kJ, ঠিক আছে। তো ইফ দ্য ছিষ্টেম ইজ ৰিটাৰ্ণ বেক ফ্ৰম বি টু এ এলং দ্য কাৰ্ভ পাথ BA due to a work of 5 kJ done on it, then
আচ্ছা কিমান অফ হিট উইল বি এবজৰ্ব বা ৰিজেক্ট কিমান হ'ব হিট আমি সেইটো উলিয়াব লাগে আচ্ছা তো থাৰ্মোডাইনামিক্সত আমি জাষ্ট চিম্পল ফৰ্মুলাটো এপ্লাই কৰিলে হ'ল তো প্ৰথমতে আমি কেছটো লিখিম ভালকৈ বুজি ল'বা হা ডায়েগ্ৰামটো এৰ পৰা বিত গৈছে থ্ৰু এ চি বি দেন আকৌ বিৰ পৰা এলৈকে ৰিটাৰ্ণ হৈছে কেতিয়া যেতিয়া 5 কিলো জুল ৱৰ্ক ডান হৈছে তো আমি ইয়াতে লিখিম কিউ ফ্ৰম এ টু বি কিমান এবজৰ্ব কৰিছে বুলি কৈছে নহয় কিমান এবজৰ্ব কৰিছে আল্টিমেটলি ফ্ল'ছ ইনটু দ্য ছিষ্টেম মানে এইটো এবজৰ্ব ন তো কিমান 20 কিলো জুল 20 কিলো জুল আৰু ৱৰ্ক ডান কিমান ক'লে 7.5 কিলোমিটাৰ অ'কে তো ডাব্লিউ এ বি এৰ পৰা বি যাওঁতে কিমান ৱৰ্ক হ'ল 7.5 কিলো জুল এইটো ৱৰ্ক ডান হ'ল এইটো হিট এবজৰ্ব হ'ল ঠিক আছে এতিয়া আমি এইটো ফৰ্মুলা জানো নহয় ডেল ইউ ইজ ইকুৱেল টু কিউ মাইনাছ ডাব্লিউ জাষ্ট ভেলু পুট কৰি দিম তো কিউটো 20 এইটো 7.5 তো আমি কি পালোঁ ডেল ইউ ইণ্টাৰনেল এনাৰ্জি চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি কিমান পালোঁ এইটো আহিব তোমাৰ ইফালে থাকিব 12.5 একো প্ৰব্লেম নাই ইয়ালৈকে ইজি এতিয়া চাবা কুৱেশ্যনটোত কি কৈছে যে ৰিটাৰ্ণ হৈছে বিৰ পৰা এলৈকে আৰু যেতিয়া ৰিটাৰ্ণ হ'ব কি হ'ব 5 কিলো জুল ৱৰ্ক ডান কৰিছে সি তো আমি লিখিম যে ৱৰ্ক ডান ফ্ৰম বি টু এ ঠিক আছে ৱৰ্ক বি টু এ ৱৰ্ক ডান ফ্ৰম বি টু এ এইটো আমি কিমান লিখিম 5 কিলো জুল কিন্তু নিগেটিভ লিখিম কিহৰ কাৰণে লিখিম কাৰণ ৱৰ্ক ইজ ডান বাই দ্য ছিষ্টেম ন সেইটো কাৰণে আমি নিগেটিভ লিখিম তো ইয়াতে ইণ্টাৰনেল এনাৰ্জি চেঞ্জটো কিমান হৈ যাব -12.5 কাৰণ কিহৰ কাৰণে কাৰণ ইণ্টাৰনেল এনাৰ্জি ইজ নট এ পাথ ফাংচন ইট ইজ এ ষ্টেট ফাংচন তো এই পাথটো একো ডিপেণ্ড কৰা নাই সি এৰ পৰা বি চি জি য'লৈকে গৈ নাথাকক একো ডিপেণ্ড নকৰে সেইকাৰণে ইণ্টাৰনেল এনাৰ্জি ফ্ৰম বি টু এটো কি হ'ব ইট ইজ পাথ ইণ্ডিপেণ্ডেণ্ট হা এইটো মনত ৰাখিবা সদায় -12.5 কিলো জুল এইটো যে ষ্টেট ফাংচন হয় হয়নে ঠিক আছে এতিয়া ফ্ৰম ফাৰ্ষ্ট ল থাৰ্মোডাইনামিক্সৰ যোনটো ফাৰ্ষ্ট ল আছে তাৰ পৰা আমি কি পাম এতিয়া আকৌ এইটো ফৰ্মুলাই লিখিম কিউ মাইনাছ ডাব্লিউ তো এইটো আমি পাই গ'লোঁ কিমান -12.5 এইটোৰ পৰা আমি পাই আছোঁ ঠিক আছে তো দিছ ইমপ্লাইজ কিউ মাইনাছ অফ 5 -12.5 হয়নে তো কিউ বি এটো কি হৈ যাব এতিয়া এইটো কিউ বি এ হয় দেই সব বি এৰ কাৰণেতো সব বি এ হ'ব তো আল্টিমেটলি কিউটো আমি কিমান পাই যাম -17.5 ক্লিয়াৰ হ'ল কিহৰ কাৰণে হ'ল এইটো মই কৈ দিছোঁ এইটো মাইনাছ মাইনাছ প্লাছ হ'ল প্লাছটো এইফালে গ'লে -5 হৈ যাব আল্টিমেটলি ন তো -5 হৈ গ'লে কি হ'ব -17.5 এতিয়া মাইনাছ যে হ'ল হিটটোতো আমি ওলালোঁ -17.5 তো আল্টিমেটলি এইটো অপশ্যন গ'ল এইটো অপশ্যন গ'ল এইটো অপশ্যন গ'ল তো নিগেটিভটো ৰিজেক্টেড অপশ্যন ডিটো কাৰেক্ট হ'ব ক্লিয়াৰ অলপ কনচেপচুৱেল কুৱেশ্যন আছিলে এইবিলাক ভালকৈ চাই ল'বা জাষ্ট চিম্পল ফৰ্মুলা ইউজ হৈছে বেলেগ একো নাই অ'কে তো এইটো আৰু এটা ধুনীয়া কুৱেশ্যন দিছে কুৱেশ্যন নম্বৰ 52 কি কৈছে যে 4 ক্ল'জ ছাৰ্ফেচেছ কৰস্পণ্ডিং চাৰ্জ ডিষ্ট্ৰিবিউশ্যনছ আৰ shown below আচ্ছা আমাক ফ্লাক্স এতিয়া এটা বস্তু চোৱাচোন গছ লমতে কি ফ্লাক্সৰ ফৰ্মুলাটো কি হয় কিউ নেট এনক্ল'জড চাৰ্জ বাই এপচাইলন নট কিউ নেট মানে কি নেট চাৰ্জ এনক্ল'জড মানে কি এটা ক্ল'জ ফিগাৰৰ ভিতৰত যিমানখিনি আছে তাৰমানে তো এইটো ক্ল'জ ফিগাৰৰ ভিতৰত আমাৰ ফাৰ্ষ্টত চাবা ইয়াত আছে কিমান 2 কিউ প্লাছ কিউ টোটেল চাৰ্জ ইয়াত কিমান আছে 1 + 1 - 1 তাৰমানে কিউ ইয়াত কিমান আছে এই বাহিৰতো কনচিডাৰ কৰিম নে নকৰোঁ কাৰণ কিহৰ কাৰণে ক্ল'জ ফিগাৰটোৱে কিমানখিনি এনক্ল'জ কৰিছে আমাক সেইটোহে লাগে বাহিৰতো একো ডাজ নট মেটাৰ তো এইটো হ'ল 3 4 5 হৈ গ'ল 6 কিউ দেন এইটো বাহিৰৰখিনি মেটাৰ নকৰে ভিতৰত কিমান আছে 5 - 2 3 কিউ এতিয়া আমি এই ফৰ্মুলাটোৰ পৰা এটা বস্তু কি দেখিছোঁ যে ফ্লাক্স ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু কিউ নেট এনক্ল'জড তাৰমানে কি কিউ যিমান বাঢ়িব ফ্লাক্সো সিমান বাঢ়িব তো এতিয়া হায়েষ্ট ফ্লাক্স কোনটোত আছে 6 কিউ চাৰ্জ চবতকৈ বেছি তাৰমানে ফ্লাক্সটো চবতকৈ বেছি তো কিউ ফ্লাক্স 3 ন এইটো থাৰ্ড ফিগাৰটো তো থাৰ্ডটোৰ হায়েষ্ট হয় তো অপশ্যন এই দুটাটো গ'লেই তো এই দুটা বাচি আছে তো এইটোৰ ফ্লাক্স চবতকৈ হায়েষ্ট হয় ফ্লাক্স 3 ইজ গ্ৰেটাৰ দেন কোনটো আহিব
3Q2 4টো আহিব 4টো আহিব দেন কোনটো আহিব 2Q2 ফ্লাক্স অফ 1 তো কোনটো অপশ্যন কাৰেক্ট হ'ব অপশ্যন ডিটো কাৰেক্ট হ'ব বুজি পালা তো ফ্লাক্স ইজ ইকুৱেল টু নেট চাৰ্জ এনক্ল'জ বাই এপচিলন নট তো নেট চাৰ্জটো যিমান বেছি হ'ব ফ্লাক্সটো সিমান বেছি হ'ব আৰু গতিকে ফিগাৰকেইটা চাই চাই তোমালোকে উলিয়াই ল'বা আৰু একৰ্ডিংলি ঠিক আছে ইজি কুৱেশ্যন আছিলে এইটো কুৱেশ্যনো ইজি দিছে এইটো 2022ত আহিছিলে একদম ছেইম কুৱেশ্যন এটা তো ৰিপিট হৈছে কুৱেশ্যন দেখিছানে অ'কে কুৱেশ্যনটোত কি কৈছে চোৱা অলপ পইণ্টাৰটোৱে প্ৰব্লেম দি আছে মোৰ চৰি অ'কে এইটো এ পাৰ্টিকল মুভছ ইন এ চাৰ্কল অফ ৰেডিয়াছ আৰ ইন হাফ দ্য পিৰিয়ড অফ ৰিভলিউশ্যন ইটছ ডিছপ্লেচমেণ্ট ইন ডিষ্টেঞ্চ এটা পাৰ্টিকেল আছিলে সি এটা চাৰ্কুলাৰ পাথত মুভ কৰি আছিলে ঠিক আছে হাফ টাইম ৰিভলিউশ্যন সি কি হ'ল ছেমি চাৰ্কেল এটা পালেগৈনে এটা সি ছেমি চাৰ্কেল পালে এইটো ছেমি চাৰ্কেল পালে তাৰমানে কেনেকুৱা হ'ল ফিগাৰটো আল্টিমেটলি মই ইয়াতে দেখাই দিছোঁ এইখন ফিগাৰ ইমানখিনি পালেগৈ সি হাফত ফুলত এটা চাৰ্কেল বনি যাব হয় নাই এতিয়া ইয়াৰ ৰেডিয়াছ হৈ গ'ল কিমান আৰ এইটো আৰ ৰেডিয়াছ দিয়া আছে তো আমাক কৈছে ডিষ্টেঞ্চ আৰু ডিছপ্লেচমেণ্ট তো ডিছপ্লেচমেণ্ট মানে কি শ্বৰ্টেষ্ট ডিষ্টেঞ্চ বিটুইন দ্য ইনিচিয়েল আৰু ফাইনেল পইণ্ট এইটো হৈ গ'ল তোমাৰ ইনিচিয়েল পইণ্ট এইটো হৈ গ'ল তোমাৰ ফাইনেল পইণ্ট শ্বৰ্টেষ্ট ডিষ্টেঞ্চ এইফালে এনেকৈ গ'লে হ'ব নে এনেকৈ গ'লে হ'ব অবভিয়াছলি এনেকৈ গ'লে হ'ব তো শ্বৰ্টেষ্ট ডিষ্টেঞ্চটো কিমান হ'ব আৰ আৰু এইফালেও থাকিলে আৰ তাৰমানে ডায়েমিটাৰটো 2R উইল বি দ্য শ্বৰ্টেষ্ট ডিষ্টেঞ্চ তো ডিছপ্লেচমেণ্ট কিমান হ'ল 2R তো ডিছপ্লেচমেণ্ট আমি পালোঁ 2R দেন ডিষ্টেঞ্চটো লাগে এতিয়া আমাক ডিষ্টেঞ্চটো চোৱা টোটেল চাৰ্কলটোত কিমান হ'ব ডিছপ্লেচমেণ্ট চৰি ডিষ্টেঞ্চ চাৰ্কামফাৰেঞ্চটো তাৰমানে 2πr আৰু যিহেতু এইটো ছেমি চাৰ্কল তো 2πr ডিভাইড বাই 2 থাকিলে কিমান πr তো ডিষ্টেঞ্চ কিমান পালোঁ আমি πr তো অপশ্যন কোনটো কাৰেক্ট হ'ব অপশ্যন এটো কাৰেক্ট হ'ব বুজি পালা কুৱেশ্যনটো বহুত ইজি কুৱেশ্যন আছিলে ঠিক আছে অ'কে এতিয়া নেক্সট কুৱেশ্যনটো চোৱা কি দিছে তো নেক্সট কুৱেশ্যনত কৈছে দ্য ৱৰ্ক ফাংচন অফ এ গিভেন মেটেৰিয়েল ইজ 4ev ৱৰ্ক ফাংচন দিয়া আছে দ্য লংগেষ্ট ৱেভলেন্থ অফ লাইট ডেট কেন কজ ফটো ইলেক্ট্ৰন এমিশ্যন ফ্ৰম দিছ মেটেৰিয়েল কিমান হ'ব একদম ইজি কুৱেশ্যন জাষ্ট ফৰ্মুলা এপ্লাই কৰা অ'কে কুৱেশ্যনটোত জাষ্ট মই ইৰেজ কৰি দিছোঁ তাৰপিছত আমি ছল্ভ কৰি আছোঁ হা অ'কে মই কিছুমান বস্তু তোমালোকক কৈ দিছোঁ হা এইবিলাক তোমালোকে জানানে নাই মই চাওঁ যে এনাৰ্জি ইজ ইকুৱেল টু এইচ নিউ হয় এইটো ফৰ্মুলা জানা তো এইটোৰ পৰা আমি লিখিব পাৰোঁ এইচ চি বাই লেমডা ইমানখিনি লিখিব পাৰোঁ জানা আৰু ৱৰ্ক ফাংচনটোক ফাইৰে ৰিপ্ৰেজেণ্ট কৰোঁ ইমানখিনিও জানা তো আমাক কুৱেশ্যনটোত কি দিয়া আছে ফাই ইজ ইকুৱেল টু 4ev ক্লিয়াৰ তো 4ev আমাক কুৱেশ্যনত দিয়া আছে তো এইটো যদি জুললৈ কনভাৰ্ট কৰা কিমান হ'ব 4 ইণ্টু 1.6 ইণ্টু 10 টু দি পাৱাৰ -19 ইমানখিনি জুল আহিব হয়নে অ'কে এতিয়া আমাক কি সুধিছে যে লংগেষ্ট ৱেভলেন্থ অফ লাইট লেমডা মেক্সটো সুধিছে তো আমি জানো যে এটা ফৰ্মুলা কি হয় ইয়াৰ পৰাই আমি আনিম হা ফৰ্মুলাটো যে ৱৰ্ক ফাংচন ইজ এনাৰ্জি অ'কে এইচ চি বাই লেমডা মেক্স আমি এইটো লিখি দিব পাৰোঁ ঠিক আছে তো ইয়াৰ পৰা আমাৰ লেমডা মেক্সটো কি পাম এইচ চি বাই ৱৰ্ক ফাংচন এইবিলাক ফৰ্মুলা তোমাকে জানিবা হা এইবিলাক বহুত ইম্পৰ্টেণ্ট হয় তো এইচৰ ফৰ্মুলা আমি জানো 6.6 ইণ্টু 10 টু দি পাৱাৰ -34 দেন চি ভেলুটো আমি জানো 3 ইণ্টু 10 টু দি পাৱাৰ 8 আৰু এইটো আমি জানো কিমান দিয়া আছে 4 ইণ্টু 1.6 ইণ্টু 10 টু দি পাৱাৰ -19 তো এইটো যদি ছল্ভ কৰা তোমালোকে এনচাৰ পাবা এৰাউণ্ড 3.1 ইণ্টু 10 টু দি পাৱাৰ -9 মিটাৰ তাৰমানে 3.1 নাহিব 3.1 ইণ্টু 10 টু দি পাৱাৰ -7 মিটাৰ আহিব হা তো এইটো পাবা 310 ইণ্টু 10 টু দি পাৱাৰ -9 মিটাৰ তাৰমানে 310 নেন'মিটাৰ তো অপশ্যন কোনটো কাৰেক্ট হ'ব অপশ্যন বিটো কাৰেক্ট হ'ব ন ঠিক আছে অপশ্যন বি কাৰেক্ট ইজি কুৱেশ্যন জাষ্ট ফৰ্মুলা আৰু এইটো ফৰ্মুলা এপ্লাই হৈছে ই ইকুৱেল টু এইচ চি বাই লেমডা তো এই জেগাত আমি ৱৰ্ক ফাংচন লিখিব পাৰোঁ বিকজ ইটছ এন এনাৰ্জি তাৰপিছত লেমডাৰ জেগাত লেমডা মেক্স লিখিছোঁ তো জাষ্ট ফৰ্মুলাটো এপ্লাই কৰি দিছোঁ ভেলু পুট কৰিছোঁ ছল্ভ কৰিছোঁ এনচাৰ ওলাই গৈছে
ক্লিয়াৰ আৰু একো জানিবলগীয়া নাই বিশেষ ইয়াত নেক্সট কুৱেশ্যনলৈকে যাব পাৰা তো নেক্সট কুৱেশ্যনটো দেখাত ডাঙৰ ডাঙৰ কিন্তু ইমান টান কুৱেশ্যন নহয় একেটা পঢ়ি চালে তোমাকে গম পাবা অ'কে নেক্সট কুৱেশ্যনটো চাবা কি কৈছে এ পাৰ্টিকল ইজ মুভিং ইন এ ইউনিফৰ্ম চাৰ্কুলাৰ মোশ্যন অফ ৰেডিয়াছ আৰ উইথ এংগুলাৰ ভেলচিটি ওমেগা ঠিক আছে এংগুলাৰ ভেলচিটি আমাক কোৱা আছে ওমেগা এইটো ওমেগা দেন ইন দ্য এণ্টি ক্লকৱাইজ ডাইৰেকশ্যন আচ্ছা আণ্ডাৰ পাৰ্টিকল ইজ অলছ' মুভিং এলং দ্য ছেইম চাৰ্কুলাৰ পাথ বাট ইন ক্লকৱাইজ ডাইৰেকশ্যন তাৰমানে এটা যদি তোমাৰ ক্লকৱাইজ গৈছে এটা তোমাৰ কৈছে যে এটা পাৰ্টিকেল তোমাৰ ক্লকৱাইজ গৈছে আৰু ইটো পাৰ্টিকেল তোমাৰ এণ্টি ক্লকৱাইজ গৈছে ন এণ্টি ক্লকৱাইজ কিন্তু সিহঁত দুইটাৰে কি কৈছে যে এংগুলাৰ ভেলচিটিটো ছেইম দুটা পাৰ্টিকেলৰ কাৰণে আমাৰ এংগুলাৰ ভেলচিটিটো ছেইম বুলি কৈছে ঠিক আছে নেক্সট কি কৈছে ছাপ'জ বোথ দ্য পাৰ্টিকেল ষ্টাৰ্ট এট টি ইকুৱেল টু 0 ফ্ৰম দ্য ছেইম পইণ্ট in opposite direction আচ্ছা opposite direction কৈছে okay the minimum time t after which the velocities of the two particles become orthogonal to each other তো তোমাকে ফাৰ্ষ্ট জানিব লাগিব যে অৰ্থগোনেলৰ মিনিংটো কি হয় তো অৰ্থগোনেলৰ মিনিংটো হৈছে কি পাৰপেণ্ডিকুলাৰ 90 ডিগ্ৰী তাৰমানে ঠিক আছে এতিয়া আমি কেনেকৈ ষ্টাৰ্ট কৰিম সেইটো চোৱা এতিয়া চাবা তো আমাক ক'লে যে টু পাৰ্টিকেল ষ্টাৰ্ট ফ্ৰম দ্য ছেইম পইণ্ট হয়নে চাৰ্কলৰ ৰেডিয়াছটো আমাক দিয়া আছে ৰেডিয়াছটো আমাক দিছে তোমাৰ আৰ আৰু দুইটা পাৰ্টিকেল ষ্টাৰ্ট ফ্ৰম দ্য ছেইম পইণ্ট তো এটা পাৰ্টিকেল মুভ কৰিছে ক্লকৱাইজ এটা মুভ কৰিছে এণ্টি ক্লকৱাইজ ঠিক আছে এতিয়া আমি কি কৰিম সিহঁতৰ এংগলটো লিখিম থিতাকেইটা লিখিম তো থিতা ফৰ দ্য পাৰ্টিকেল ওৱান তো থিতা ওৱানটো কি হ'ব ওমেগা টি ছাপ'জ মই এইটো এণ্টি ক্লকৱাইজ ধৰি লৈছোঁ ঠিক আছে ফাৰ্ষ্ট পাৰ্টিকেলটো যিহেতু ফাৰ্ষ্ট পাৰ্টিকেলটো ইয়াত এণ্টি ক্লকৱাইজ কৈছে মই ফাৰ্ষ্ট পাৰ্টিকেলটো ওমেগা টিটো এণ্টি ক্লকৱাইজ পজিটিভ ধৰিছোঁ তো তেতিয়া ছেকেণ্ড পাৰ্টিকেলটোৰ কাৰণে মই কি ধৰিম ফৰ পাৰ্টিকেল টু থিটা টুটো তেতিয়া মাইনাছ ওমেগা টি অপজিট ডাইৰেকশ্যন কাৰণে চাইনটো চেঞ্জ হৈ গৈছে চ' এইটো হ'ব ক্লকৱাইজ ছেকেণ্ড পাৰ্টিকেলটোৰ কাৰণে ইয়ালৈকে একো প্ৰব্লেম হ'ব নালাগে হয়নে ঠিক আছে এতিয়া আমাক কি সুধিছে তোমাৰ কুৱেশ্যনটোত একচুৱেলি মিনিমাম টাইমটো ওলাব লাগে হা যেতিয়া ভেলচিটিজ দুইটাৰে পাৰ্টিকেলৰে ভেলচিটি দুটা 90 ডিগ্ৰী হৈ যাব তেতিয়া আমাক টাইমটো কি ওলাব লাগে সেইটো সুধিছে ঠিক আছে এতিয়া তো ভেলচিটি ইজ অলৱেজ টেনজেণ্ট টু চাৰ্কেল এইটো আমি কথা জানো হয়নে যে ভেলচিটি ইজ অলৱেজ এই লাইনটো মনত ৰাখিবা ভেলচিটি ইজ অলৱেজ টেনজেণ্ট টু দ্য চাৰ্কেল এইটো কথা আমি জানো এইটো মনত ৰাখিবা তোমালোকে বক্স বনাই দিছোঁ অ'কে এতিয়া ফৰ দ্য পাৰ্টিকেল এ আমাৰ এংগল অফ ৰেডিয়াছ ভেক্টৰ থিটা ওৱান তো টেনজেনচিয়েল ভেলচিটি কিমান হ'ব ফৰ পাৰ্টিকেল ওৱান আমাৰ এংগল অফ ৰেডিয়াছ ভেক্টৰ কিমান থিটা ওৱান তো টেনজেনচিয়েল ভেলচিটি কিমান হ'ব টেনজেনচিয়েল ভেলচিটিটো হৈ যাব থিটা ওৱান প্লাছ 90 ডিগ্ৰী ঠিক আছে তো ইটোতো তোমাৰ পাৰ্টিকেলটোতো কি হৈছিলে এণ্টি ক্লকৱাইজ মুভ কৰিছিলে তো তাৰ টেনজেনচিয়েল ভেলচিটিটো কি হ'ব -90 অপজিট ডাইৰেকশ্যন তো টেনজেনচিয়েল ভেলচিটি ফৰ পাৰ্টিকেল টু কি হ'ব থিটা ওৱান -90 ডিগ্ৰী হ'ব ঠিক আছে ইয়ালৈকে অ'কে এতিয়া আমি কি কৰিম এতিয়া আমি এংগলকেইটাৰ মাজৰ ভেলচিটি উলিয়াম ভেলচিটিটো কেনেকৈ উলিয়াম জাষ্ট মাইনাছ কৰি দিম এইকেইটা তো চেঞ্জ ইন এংগল এইটো মই এনেকৈ ডেল দি ৰিপ্ৰেজেণ্ট কৰিছোঁ তো ফাৰ্ষ্টটো আছিলে আমাৰ এইটো ছেকেণ্ডটো এইটো তো ফাৰ্ষ্ট মাইনাছ ছেকেণ্ড কৰিম থিটা ওৱান প্লাছ 90 ডিগ্ৰী মাইনাছ এইটো থিটা টু হ'ব দেই অ'কে থিটা টু প্লাছ 90 ডিগ্ৰী ন অ'কে এইটো হৈ যাব কিহৰ লগত ইকুৱেল এইটো ছল্ভ কৰা থিটা ওৱানৰ ভেলু পাইছিলোঁ আমি ওমেগা টি অ'কে তো লিখিবা এইটো ওমেগা টি প্লাছ 180 ডিগ্ৰী মাইনাছ ওমেগা টি প্লাছ এইটো 90হে হয় অ'কে মই ইৰেজ কৰি দিলোঁ চ' এইটো আমাৰ 90 আছিলে মই ভুলকৈ লিখিছিলোঁ 90 তো থিটা টুটো কি আছিলে আমাৰ মাইনাছ ওমেগা টি ন
এইটো মাইনাছ অফ মাইনাছ ওমেগা টি মানে প্লাছ ওমেগা টি হৈ যাব প্লাছ ওমেগা টি দেন এইটো প্লাছ 90 ঠিক আছে ইয়াৰ মডুলাছটো তো এইটো কি হ'ব টুৱাইচ অফ ওমেগা টি প্লাছ 180 ডিগ্ৰী এইটো হৈছে আমাৰ চেঞ্জ ইন চৰি এংগল বিটুইন দ্য ভেলচিটিজ তো আমি কি কৰিলোঁ ফাৰ্ষ্ট এংগলটো মাইনাছ ছেকেণ্ড এংগলটো আমি ভেলচিটিকেইটা মাইনাছ কৰি দিলোঁ হয়নে টেঞ্জেঞ্চিয়েল ভেলচিটিকেইটা অ'কে এতিয়া আমি কি কৰিম এই যোনটো আমাৰ আমি মানে যোনটো এটা লাষ্ট এংগলকেইটা কেলকুলেট কৰিলোঁ ভেলচিটি দুটাৰ মাজৰ যোনটো এংগল কেলকুলেট কৰিলোঁ সেইটো আমি ইকুৱেল টু 90 ডিগ্ৰী পুট কৰি দিম ঠিক আছে কাৰণ আমাক অৰ্থগনেলটো লাগে ন তো আমি এইটো কি কৰিম ইকুৱেট টু 90 ডিগ্ৰী কৰি দিম ঠিক আছে ইয়ালৈকে অ'কে তো কি হৈ যাব তো 2 ওমেগা টি প্লাছ 180 ডিগ্ৰী ইজ ইকুৱেল টু 270 হৈ যাব এইটো হয়নে দেন এইটো মই সলভ কৰিম 2 ওমেগা টি ইকুৱেল টু 90 ডিগ্ৰী দেন এইটো মই পাম ওমেগা টি ইকুৱেল টু 45 ডিগ্ৰী দেন ওমেগা ইজ ইকুৱেল টু 45 বাই চৰি টি ইজ ইকুৱেল টু 45 বাই ওমেগা ন তো ওমেগাটোৰ ভেলুটো আমাক অপশ্যন কি দিছিলে এনেই আমাৰ ওলাইছে 45 বাই ওমেগা ন আমাৰ অপশ্যন আছে 45 মানে আমি কি লিখিব পাৰোঁ পাই বাই 4 লিখিব পাৰোঁ তো এইটো লিখোঁ যদি মই পাই বাই 4 ইনটু ওমেগা তাৰমানে পাই বাই 4 ওমেগা তো মোৰ অপশ্যন কোনটো কাৰেক্ট হ'ব অপশ্যন চিটো কাৰেক্ট হ'ব ঠিক আছে এইটো অপশ্যন চি মোৰ কাৰেক্ট হৈ যাব ঠিক আছে এতিয়া নেক্সট কুৱেশ্যনটো চোৱা মই এইটো ইৰেজ কৰি দিছোঁ অ'কে নেক্সট কুৱেশ্যন নম্বৰ 54টো চোৱা তো আমাক কি কৈছে যে কনচিডাৰ এ ইউনিফৰ্মলি ডেন্স স্ফেৰিকেল চেল অ'কে ইউনিফৰ্মলি ডেন্স স্ফেৰিকেল চেল অফ ইনাৰ ৰেডিয়াছ এ আৰু আউটাৰ ৰেডিয়াছ বি আচ্ছা তাৰমানে এনেকুৱা কিবা এটা আছে আৰু ধৰা মই ৰাফ ফিগাৰ এটা লৈছোঁ ছাপ'জ এইটো ইনাৰ ৰেডিয়াছটো আমাক এ দিছে আৰু আউটাৰ ৰেডিয়াছটো ছাপ'জ বি দিছে অ'কে আৰু কি কৈছে যে ইফ দ্য এম ইজ দ্য মই এইটো ভুলকৈ লিখিছে ইফ এম ইজ দ্য মাছ অফ দ্য চেল দ্য মোমেণ্ট অফ ইনাৰ্চিয়া অফ দ্য স্ফেৰিকেল চেল আচ্ছা মোমেণ্ট অফ ইনাৰ্চিয়া সুধিছে তো ইজি কুৱেশ্যন বহুত জাষ্ট ফৰ্মুলা লাগে কি লাগে এম আৰ স্কুৱেৰ হয় নাই তো চিম্পল ফৰ্মুলা পুট কৰিলে তোমাৰ এনচাৰটো ওলাই আহিব বাৰু আমি কৰি চাওঁ এতিয়া তো আমি নাজানো যে উই ন' ডেট এইটো মই ইয়াতে লিখিছোঁ উই ন' ডেট অ'কে তো আমি কি জানো যে মোমেণ্ট অফ ইনাৰ্চিয়া ফৰ্মুলা কি হয় এম আৰ স্কুৱেৰ হয়নে হয় নাই অ'কে তো মই যদি এটা স্মল ফিগাৰৰ কাৰণে কৰোঁ কি হ'ব I is equal to for a small mass okay suppose মই স্মল মাছ কনচিডাৰ কৰি লওঁ ইয়াতে ছাপ'জ ডি এম তো সেইটোৰ কাৰণে যদি এইটোতো এমটোতো মাছ হয় ফৰ দ্য হোল ফিগাৰ মই ছাপ'জ স্মল ষ্ট্ৰিপ এটা কনচিডাৰ কৰিলোঁ তাৰ মাছ হৈছে ডি এম তো তাৰে যদি মই মোমেণ্ট অফ ইনাৰ্চিয়া উলিয়াওঁ তেতিয়া কি হ'ব সেইটো ডি এম আৰ স্কুৱেৰ হয়নে আৰটো য'ত ৰেডিয়াছ এতিয়া ইনাৰ ৰেডিয়াছ আউটাৰ ৰেডিয়াছ পিছত পুট কৰিম এইখিনি আচ্ছা এতিয়া যদি মই এতিয়া এই ষ্ট্ৰিপটোৰ কাৰণে সেইটো হ'ল যদি মই গোটেই ফিগাৰটোৰ কাৰণে কৰোঁ কি হ'ব মই ইণ্টিগ্ৰেট কৰি দিম এইটো ছাপ'জ ডি আই আছিলে তো মই ডি আইটোক ইণ্টিগ্ৰেট কৰি দিম আৰ স্কুৱেৰ ডি এমৰ লগত হ'ল তো মই ডি আইটো কি পাম আই পাম আৰু মই এইটোত লিমিট কি লগাম এতিয়া চোৱা তো লিমিট লগাম মই কি ইনাৰ ৰেডিয়াছৰ পৰা আউটাৰ ৰেডিয়াছ লাগে এইটো মই লিমিট লগাম ঠিক আছে আচ্ছা এইটো আৰ স্কুৱেৰে থাকিল আৰু তোমাৰ ডি এমৰ জেগাত মই কি লিখিব পাৰোঁ স্পেৰিকেল চেলৰ কাৰণে 4 পাই আৰ স্কুৱেৰ ৰ' ন এইটো ক'ৰ পৰা আহিছে গম পাইছে চাগে ডেঞ্চিটি ইকুৱেল টু মাছ পাৰ ইউনিট ভলিউম হয়নে তাৰ পৰা আহিছে এইটো আৰু এইফালে থাকিব তোমাৰ ডি আৰ অ'কে ঠিক আছে ইয়ালৈকে একো ডাউট নাই অ'কে এতিয়া জাষ্ট এইখন চল্ভ কৰিলে হৈ যায় এনচাৰটো তো আমাৰ বাহিৰত ওলাই আহিব তোমাৰ 4 পাই ৰ' ভিতৰত থাকিব আৰ টু দি পাৱাৰ 4 ডি আৰ এইফালে থাকিব এ এইফালে থাকিব বি ঠিক আছে অ'কে 4 পাই ৰ' তো এইফালে আহি গ'ল R5 লিমিটকেইটা পুট কৰা এ আৰু বি ঠিক আছে তো এইটো চল্ভ কৰিলে কি আহিব 4 পাই ৰ' তো B5/5
minus a to the power 5 by 5 হয়নে এনেকুৱা কিবা অপশ্যন আছে নেকি এনিৱেজ ৰ'বা তো এইখন আমি সলভ কৰিলে কি পাম এতিয়া 4 pi rho 5 to the মই কমন লওঁ এফালে থাকিব b কিউব মাইনাছ সৰি b to the power 5 মাইনাছ a to the power 5 ঠিক আছে এতিয়া টোটেল মাছটো আমি লিখিব পাৰিম টোটেল মাছটো কি হ'ব ওকে নাও টোটেল মাছ আমি m দি ৰিপ্ৰেজেন্ট কৰোঁ এইটো কি হ'ব 4 pi rho by 3 into b cube minus a cube ঠিক আছে তো মোমেন্ট অফ ইনাৰ্চিয়াটো আমি কম্বাইন কৰি দিওঁ এতিয়া এটা আমাৰ আছে 4 pi rho 5 b5 minus a5 আৰু এটা আমাৰ আছে 4 pi rho by 3 b cube minus a cube তো আমি এতিয়া কম্বাইন কৰি দিম কম্বাইনিং আই আমি কি পাম 3m by 5 b5 minus a5 divided by b cube minus a cube তো এই ইকুৱেশ্যন আছিলে এইটো হয়নে তো অপশ্যন ডি টো কাৰেক্ট হ'ব ঠিক আছে অপশ্যন ডি সৰি কোড মাৰ্কাৰটো মোৰ অপশ্যন ডি কাৰেক্ট ঠিক আছে ওকে এতিয়া নেক্সট কুৱেশ্যনটো চাব পাৰা ওকে নেক্সট কুৱেশ্যন চোৱা কি কৈছে if the first spring is stretched by an amount del x এইটো আমাৰ ফাৰ্ষ্ট স্প্ৰিং এইটো আমাৰ ছেকেণ্ড স্প্ৰিঙৰ চিষ্টেমটো ঠিক আছে তো আমি ইয়াতে কি ওলাব লাগে একচুৱেলি ছেকেণ্ড চিষ্টেমটো কিমান ষ্ট্ৰেচ হৈছে সেইটো ওলাব লাগে ঠিক আছে ওকে তো আমাৰ চিষ্টেম ওৱানটোৰ কাৰণে চোৱা ফৰ দি মইতো এইফালে লিখিছোঁ হা ফৰ চিষ্টেম ওৱান তো চিষ্টেম ওৱানত তোমাৰ স্প্ৰিং কনষ্টেণ্ট কি হয় কে থাকিব ঠিক আছে ইয়াত একো চেঞ্জ নহয় কিন্তু চিষ্টেমটোত কি হয় ফৰ চিষ্টেমটো ইয়াতে কি হৈছে চোৱা ইয়াতে দুটা স্প্ৰিং কম্বিনেশ্যন দুটা পেৰেলেলত আছে হয়নে তাৰমানে এটা কে প্লাছ কে 2 হ'ব আৰু এটা কে প্লাছ কে 2 হ'ব তো সেই কে প্লাছ কে দুটা কিহত আছে পেৰেলেলত আছে ঠিক আছে এটা চাবা তো এইটোৰ কি হ'ব তোমাৰ তো ফাৰ্ষ্ট দুটা স্প্ৰিং কি হ'ল চিৰিজত আছে এই দুটা মই দেখাইছোঁ ডায়েগ্ৰামটোত এই দুটা স্প্ৰিং চিৰিজত আছে দেন এই দুটা স্প্ৰিং চিৰিজত আছে দেন ইহঁতৰ কম্বিনেশ্যন এটা পেৰেলেলত আছে হয়নে তো ইহঁতৰ ফাৰ্ষ্ট কেছটোৰ কাৰণে কি হ'ব কে ইকুইভেলেণ্ট ইজ ইকুৱেল টু 1 বাই কে প্লাছ 1 বাই কে ফৰ চিৰিজ ঠিক আছে এইটো ছাপ'জ ছাইড এ ধৰি লওঁ এইটো ছাইড বি এইটো ছাইড এ ঠিক আছে এইটো এ কাৰণে ঠিক আছে তো কি হ'ব 1 বাই কে ইকুইভেলেণ্ট উইল বি ইকুৱেল টু কে 2 আহিব হয়নে দেন কে ইকুইভেলেণ্ট টু কি আহিব 2 বাই কে ঠিক আছে দেন কি হ'ব নেক্সট বিটোৰ কাৰণেও ছেম হ'ব কে ইকুইভেলেণ্ট উইল বি 2 বাই কে এতিয়া এ আৰু বি তোমাৰ কি হয় চিৰিজত আছে তো দেয়াৰ সৰি পেৰেলেলত আছে তো দেয়াৰ ফৰ কে ইফেক্টিভ টোটেল কেটো কি হ'ব কে টোটেল এইখন দুটা চাম কৰি দিয়ে 2 বাই কে প্লাছ 2 বাই কে তলত আহিব কে 2 প্লাছ 2 4 বাই কে আহিব হয়নে অ'কে এতিয়া আমি কি কৰিম এক্সটেনশ্যন কেইটা উলিয়াম ঠিক আছে তো চিষ্টেম ওৱানৰ কাৰণে কি আছিলে ফৰ চিষ্টেম ওৱান ইয়াৰ কাৰণে তোমাৰ এক্সটেনশ্যনটো আছিলে ডেল এক্স এতিয়া চিষ্টেম টুৰ কাৰণে এক্সটেনশ্যনটো কি হ'ব ফৰ চিষ্টেম টু এক্সটেনশ্যনটো কি হ'ব এইটো মই ছাপ'জ ডেল এক্স ওৱান লিখিছোঁ হা ইকুৱেল টু ডেল এক্স অ'কে চিষ্টেম টুৰ কাৰণে কি হ'ব এফ বাই কে কাৰণ কি হয় এফ ইকুৱেল টু কে এক্স নহয় জানো তো ডেল এক্সটোতো কি হ'ব এফ বাই কে ইকুইভেলেণ্ট হয়নে তো এফটো আমাৰ হ'ব ইয়াতে কে ইকুইভেলেণ্টটো হ'ব 4 ওপৰত কেটো গুচি যাব ঠিক আছে এতিয়া আমাৰ কি আহিব ডেল এক্স ওৱান বাই ডেল এক্স টু ঠিক আছে এইটো আমি এতিয়া উলিয়াম ৰেচিঅ'টো কি আহে চাম
তো এইটোত আমাৰ আহে